নমস্কাৰ বন্ধুসকল, এই ভিডিওৰ জৰিয়তে মই হাৰ্ড ডিস্কৰ ইণ্টাৰনেল পাৰ্টছবিলাক আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ। অলৰেডি আমি SMPSৰ ইণ্টাৰনেল পাৰ্টছ, মাডাৰবোৰ্ড এইবিলাক আমি ডিছকাছ কৰিলোঁ। এতিয়া আমি এইটো ভিডিঅ'ৰ জৰিয়তে হাৰ্ড ডিস্কৰ বিষয়ে গম পাম। আহক আমি ভিডিঅ'টো চাওঁ। বন্ধুসকল, এতিয়া আমি হাৰ্ড ডিস্কৰ ভিতৰৰ পাৰ্টছবিলাক দেখুৱাই আছোঁ এইটো ভিডিঅ'ত। হাৰ্ড ডিস্কখন খুলি বা হাৰ্ড ডিস্কৰ কেই প্ৰকাৰৰ আছে। অলৰেডি আমি SMPS পাৱাৰ চাপ্লাই, SMPS তাৰ বাহিৰে মাডাৰবোৰ্ড চালোঁ। তাৰপিছত আহিছে হাৰ্ড ডিস্ক। হাৰ্ড ডিস্কৰ এতিয়া এই ভিডিঅ'টোৰ জৰিয়তে হাৰ্ড ডিস্কৰ বিষয়ে আমি আলোচনা কৰিম। হাৰ্ড ডিস্কত কেনেকুৱা কি আছে ইণ্টাৰনেল পাৰ্টছবিলাক, সেইটো এই ভিডিঅ'টোত দেখা পাব। আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ। নিশ্চয় আশা কৰোঁ আপোনালোকে ভাল পাব। হাৰ্ড ডিস্ক অলৰেডি খুলি থৈ দিয়া। প্ৰথমতে দেখাই লওঁ মোৰ লগত যিমান এভেইলেবল এতিয়া হাৰ্ড ডিস্ক আছে বা ষ্টৰেজ ডিভাইচ যিমানবিলাক আছে সেইবিলাক। এতিয়া তাৰ ভিতৰত আছে এখন CD, ডিভিডি হৈছে 4.7 GB ষ্টৰেজ কেপাচিটিৰ এখন DVD। তাৰ বাহিৰে আহিলে এইটো হৈছে হাৰ্ড ডিস্কৰ ক্ষেত্ৰত এইখন হৈছে পাতা হাৰ্ড ডিস্ক, পেৰেলেল আটা। এইটো এতিয়া বাছ লাগে ইয়াতে। মই যে অলৰেডি মাডাৰবোৰ্ডৰ এখন পুৰণি মাডাৰবোৰ্ডৰ লগত এই হাৰ্ড ডিস্কটো আছিলে আৰু এইটো পাৱাৰৰ কাৰণে আছে। ইয়াৰ পিছত আহিলে এইটো আহিলে আটা, এইটোত থাকিলে এই বস্তুটো IDৰ বস্তুকেইটা আছে। এতিয়া হাৰ্ড ডিস্কৰ যিটো বস্তু, এতিয়া মই এখন অলৰেডি নাটকেইটা খুলি থৈ দিছোঁ, হাৰ্ড ডিস্কৰ ইনচাইডত কি থাকে মই সেই বস্তুটো দেখা পালোঁ। এতিয়া ইনচাইডত থাকে হাৰ্ড ডিস্কৰ যিটো ইনচাইডত কি কি বস্তু থাকে এতিয়া সেইটো বস্তু মই দেখাই আছোঁ। এতিয়া এই বস্তুটোক কোৱা হয় প্লেটাৰ্ছ। এই ডিস্কৰ নিচিনা যিকেইটা বস্তু আছে সেইকেইটাক প্লেটাৰ্ছ বুলি কোৱা হয়। এইটো এটা পুলি এটা থাকে। তাৰ বাহিৰে ইয়াৰ যিটো ষ্ট্ৰাকচাৰ হয়, এই ষ্ট্ৰাকচাৰটোৰ এই যিকেইটা প্লেটাৰ্ছ বুলি কয়, প্লেটাৰ্ছকেইটা যেতিয়া লগ হৈ থাকে সেইটোক এটা চিলিণ্ডাৰ বুলি কোৱা হয়, চিলিণ্ডাৰ আকৃতিৰ। আৰু তাত মানে যিটো ডাটাৰ ষ্ট'ৰেজৰ কাৰণে যিটো চিষ্টেম থাকে সেইটোক মানে যেনেকৈ কেনেকৈ এইটো বস্তু ডিভাইড কৰা আছে সেইটো হৈছে ট্ৰেকছ বুলি কোৱা হয়। আৰু ট্ৰেকছত থাকে ছেক্টৰ, আৰু এই ছেক্টৰৰ যিটো ছেক্টৰবিলাক থাকে ক্লাষ্টাৰ হিচাপে 90° এংগলত ক্লাষ্টাৰবিলাক ডিভাইড কৰা থাকে। তাৰ বাহিৰে এইটো হৈছে হেড, এইটো হেড, এই হেডটোৰে হেডটো মুভিং কৰে। এই মুভিঙৰ এইটোৰে ৰাইট হয়, এই হেডটো এনেকৈ মুভ কৰে যেতিয়া বস্তুটো চলে, এনেকৈ মুভ কৰে, এনেকৈ মুভ কৰি ৰিড কৰে। এই ওপৰৰ যিটো আছে এইখিনি হেড বুলি কোৱা হয়, এই বস্তুখিনি এইখিনি হেড বুলি কোৱা হয়। সেই হেডেৰে এই বস্তুটো ৰিড হয়। এতিয়া হাৰ্ড ডিস্কৰ এইখিনিত চুম্বক থাকে আৰু ইয়াতে এইটো কণ্ট্ৰল কৰে। এটা পাৱাৰ যেতিয়া আহে এইটো কণ্ট্ৰল কৰে। এতিয়া হাৰ্ড ডিস্কৰ ইনচাইড, আৰু এইখন হৈছে ইয়াৰ বৰ্ড, এইখিনি বস্তু। অকল পেৰেলেল আটা দেখুৱালোঁ, DVD দেখুৱালোঁ 4.7 GB কেপাচিটিৰ, তাৰপিছত দেখুৱালোঁ ছাতা হাৰ্ড ডিস্ক। এতিয়া ছাতাৰ এখন মিনি হাৰ্ড ডিস্ক যিবিলাক আমাৰ লেপটপত ব্যৱহাৰ কৰা হয় সেইবিলাক, সেইখন হাৰ্ড ডিস্ক হৈছে এইখন ছাতা হাৰ্ড ডিস্ক, কিন্তু এইখন হৈছে মিনি। আৰু এইখন এতিয়া এইখনৰ প্ৰব্লেম চলি আছে, এইখন মানে খুলি পেলাইকে আপোনালোকক ভিতৰত ইয়াৰ ষ্ট্ৰাকচাৰটো দেখুৱাম। একেই টেকন'লজি, একে নিচিনা দেখাত, মাত্ৰ এইখন মিনি আৰু এইখন সৰু হয়, আৰু এইখন ছাতাই হয়। ছিৰিয়েল কেবল ইয়াতে লাগে। আগতে যেনেকৈ পেৰেলেল কেবল লাগিছিলে পাতা হাৰ্ড ডিস্কত তেনেকুৱা নহয়, ইয়াতে ছিৰিয়েল কেবল লাগে। এইখন এতিয়া খুলি আছোঁ, এখন ধূলি বালি বা মইশ্চাৰ এনেকুৱা বস্তুৰ পৰা চেভ কৰিবৰ কাৰণে হাৰ্ড ডিস্কটা বহুত কম্পেক্টভাৱে বৰ ধুনীয়াকৈ এইটো হেৰি কৰা থাকে। নাটবিলাক বহুত টান কৰি বৰ ধুনীয়াকৈ লগোৱা থাকে। তাৰ লগতে নাটবিলাকৰ ওপৰত এটা প্ৰলেপ দিয়া থাকে যাতে কোনো ধৰণৰ
বতাহ বা পোহৰ ভিতৰত নোসোমায়, কাৰণ পোহৰ সোমালে বা হেৰি হ'লে আৰ্টিকচৰ যিবিলাক প্লেটাৰ্ছ থাকে সেই প্লেটাৰ্ছবিলাকৰ ডাটাবিলাক ডেমেজ হৈ যায়। সেইকাৰণে এইটো খোলোতে অলপমান ভালদৰে খুলিব লাগে। যদি ফৰ এক্সাম্পল যদি এইটো ৰিপেয়াৰ কৰিবৰ কাৰণে বা হেৰিৰ কাৰণে কৰা হয় তেতিয়াহ'লে এইটো ডাৰ্ক ৰুমত বা বৰ ধুনীয়াকৈ বস্তুটো গ্ল'ভছ পিন্ধিহে খোলা হয়। কিন্তু এইটো অলৰেডি যিটো বেয়া হাৰ্ড ডিস্ক হয় আৰু এইটো ভাল কৰাৰ ইমান হেৰিও মানে ইয়াতে এইটো কৰিব পৰা নাযায়, গতিকে মই খোলাত কোনো ধৰণৰ মানে সাৱধানতা অৱলম্বন কৰা নাই। এতিয়াই এই যিকেইটা নাট আছে এইকেইটা খুলি আপোনালোকক ভিতৰৰ পাৰ্টছবিলাক কেনেকুৱা কি সেইটো দেখুৱাওঁ। তেনেকে এটা চিলভাৰৰ একোটা ষ্টিকাৰ বা প্ৰলেপ একোটা লগোৱা থাকে, ছেফটিৰ কাৰণে থাকে এইবিলাক বস্তু। অলপ কেয়াৰফুলি খুলিছোঁ যিহেতু সৰু হয় বস্তুবিলাক আৰু ডিভাইচ যিমানবিলাক ভিতৰত বস্তু থাকে সেইবিলাক পটককৈ মানে নষ্ট হৈ যায়। মানে অলপমান জোৰ দি খুলিব গ'লেই লকবিলাক যিবিলাক থাকে সেইবিলাক পটককৈ ভাঙি যায়, অলপ সৰু হয় ন বস্তুটো। সেইকাৰণে এখন এতিয়া এইটো এতিয়া পুলিটো দেখিছে আপোনালোকে, তাৰ বাহিৰে এই এইটো ডিস্ককেইটা আছে প্লেটাৰ্ছ, এয়া পুলি দেখিছে, এইটো প্লেটাৰ্ছ আছে, একেই ডাঙৰখনৰ নিচিনাই মাত্ৰ এইখন অলপ সৰু কম্পেক্ট হয়। পুলিকেইটাৰ সেই হিচাপে সেই অনুপাতে সৰু, কিন্তু টেকন'লজিটো একে, বস্তুখিনি দেখিবলৈ মোটামুটি একে। আৰু ডাঙৰৰ কেবুলকেইটালৈ ইয়াতে লাগে, সেইকেইটাৰো ইয়াতে কণ্টেক্ট কৰিব পাৰি। এতিয়া হাৰ্ড ডিস্কখন খুলি উঠি মই আকৌ ফিটিং কৰিলোঁ, ফিটিং কৰি এতিয়া টেষ্ট কৰি চাম এইখন চলি আছে নেকি। কাৰণ প্ৰব্লেমটো আছিলে এটা চাউণ্ড এটা ওলায়, নইজ এটা আহে আৰু হাৰ্ড ডিস্কখন ডিটেক্ট নহয়। এইটো ৰিপেয়াৰিঙৰ কাৰণে বুলি নহয় বা মই জাষ্ট আপোনালোকক ইণ্টাৰনেল পাৰ্টছবিলাক কেনেকুৱা হয় সেইটো দেখুৱাইছোঁ, যাতে আপোনালোকে ভালদৰে বেচিকৰ পৰা বস্তুবিলাক গম পায়। এতিয়া এখন যদি মই কম্পিউটাৰ আকৌ মানে ইন কৰি চাওঁ তেতিয়াহ'লে এখন কাম কৰে নকৰে চাই লওঁ। নাই, এটা নইজ এটা আহি আছে, আপোনালোকে হয়তো শুনিব পাইছে, এটা নইজ এটা আহি আছে। গতিকে এইখন বেয়া হোৱা হাৰ্ড ডিস্কেই হয়। ঠিক আছে, হাৰ্ড ডিস্ক কেনেকুৱা হয় এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে দেখিবলৈ পালে, আৰু নেক্সট টাইম বেলেগ বেলেগ ভিডিঅ' বনাম, মই বেলেগ নলেজৰ ওপৰত ভিডিঅ' বনাম, বেচিকৰ পৰা কম্পিউটাৰ আৰম্ভ কৰিম। গতিকে চেনেলটো চাই থাকিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ।